ফ্ৰেণ্ডছ আজি মই এখন কীবোৰ্ড লৈ আহিছোঁ মিনি কীবোৰ্ড বহুত বেছি দৰকাৰী বা কীবোৰ্ড বেছি দৰকাৰী যে কেতিয়াবা লেপটপত আপোনাৰ কীবোৰ্ড বেয়া হৈ গ'লেও ইণ্টাৰনেল কীবোৰ্ডখন বেয়া হৈ গ'লেও এক্সটাৰ্নেল কীবোৰ্ড এনেকুৱা ধৰণৰ ল'বলগীয়া হয় আৰু সৰু ল'লে কি হয় লেপটপৰ লগত শ্বুট কৰে আৰু পৰ্টেবিলিটি ক্ষেত্ৰতো বহুত বেছি সহায় হয় আৰু যদি ডেস্কটপতো কেতিয়াবা কিছুমান সৰু কীবোৰ্ড ভাল পায় চ' তেনেহ'লে এনেকুৱা ধৰণৰ কীবোৰ্ড ল'ব পাৰে আৰু এইখন আপোনাৰ কাৰণে সুবিধা হ'বনে নহয় চাওঁ ওচৰৰ পৰা চাওঁ ইয়াৰ ডিজাইন আৰু ইয়াৰ ফিচাৰ্ছ আপোনাৰ কাৰণে উপযোগী হয় নে ধুনীয়াকৈ খুলি খালি চাওঁ আৰু কি আছে কি নাই গোটেইখিনি কথা সবিশেষ জানিবলৈ মোৰ ভিডিঅ'টো শেষলৈকে চাব আৰু এতিয়ালৈকে যদি ছাবস্ক্ৰাইব কৰা নাই আপুনি মোৰ চেনেল নতুন তেনেহ'লে ছাবস্ক্ৰাইবটো কৰি ল'ব ফ্ৰেণ্ডছ সেইখন কীবোৰ্ডখন 3 বছৰ ৱাৰেণ্টি থকা কীবোৰ্ড দামটো চাওঁচোন দামটো ইয়াৰ বহুত বেছিও নহয় কিন্তু কীবোৰ্ড হিচাপে বহুত বেছি দাম আছে মিনি 699 এখন কীবোৰ্ড আপুনি 500 বা অনলাইন বা 450 500 টকা অফলাইনত 550 টকালৈ এখন কীবোৰ্ড পাই যাব আৰু এখন খোলোঁ ইয়াৰ ওপৰতে বহুতখিনি কথা লিখা আছে ফিচাৰ্ছখিনি স্পেচিয়েল কি টপ এনেকৈ ধৰণৰ বহুতখিনি কথা ইয়াত লিখা আছে কিন্তু আমি ডাইৰেক্ট মেইন কীবোৰ্ডখনকে চাওঁ কি কেনেকুৱানো আছে এইখন হ'ল কীবোৰ্ডখন মিনি কীবোৰ্ড ইয়াৰ আইবলৰ কাৰণে মাজৰ আই বুটামটো যোনটো সদায় ৰেড কালাৰ দিয়ে কোম্পানীৰ এইটো ষ্টাইল হয় আচলতে আৰু এইটো কেপছ লকটো ইয়াত প্ৰেছ কৰিলে ইয়াত লাইট জ্বলে নাম লক ইয়াত তেনেকৈ এইকেইটা কি দেখিছে ডাবল কি আছে এইটোতো ট্ৰিপল কি *88 এনেকৈ ধৰণে কাম কৰে এইটোত আপোনাৰ আই বুটামটো কাম কৰিব 5টো কি কাম কৰিব সেইটো কাৰণে আপুনি নামলক বুটামটো যদি প্ৰেছ হৈ থাকে তাহলে আপোনাৰ এই নাম্বাৰখিনি কাম কৰিব অনলি নাম্বাৰখিনি আৰু যদি নামলকটো অফ হৈ থাকে তাহলে ক্যাৰেক্টাৰখিনি কাম কৰিব যিখিনি ক্যাৰেক্টাৰ আছে এইখিনি কাম কৰিব এটা FN এইখিনি ধুনীয়াকৈ ইয়াত দিয়া আছে F12 লৈকে আৰু বাকি উইন্ডোজ কি FN কি কিছুমান ল্যাপটপৰ কিবোৰ্ড আছে যিবোৰত FN বুটামটো নাথাকে FN বুটামটো নাথাকিলে কি হয় আপোনাৰ ল্যাপটপত যি ধৰণৰ কিবোৰ্ডখন আছে FN টো সুইচটো দবাই পিনে F4 বা F5 যিখিনি ওপৰত কি থাকে এই কিখিনিয়ে ডাবল বুটামৰ কাম কৰে যদি ব্ৰাইটনেছ বঢ়াব হয় মই লেনোভো কথাকে ধৰিছোঁ লেনোভোত যদি ব্ৰাইটনেছ বঢ়াব হয় এনেকৈ F10 নে এনেকৈ কিবা আছে আপুনি FN টো দবাই পিনে এনেকৈ যদি আপুনি দুটা বুটাম একেলগতে প্ৰেছ কৰে ভলিউম কমাব বঢ়াৰ পৰা আদি কৰি বহুতখিনি কামে বা ব্ৰাইটনেছৰ পৰা আদি কৰি বহুতখিনি কাম ইয়াতে হয় কিন্তু মই বহুত কিবোৰ্ড এনেকুৱা দেখিছোঁ যিবোৰ মিনি কিবোৰ্ড কিছুমান সস্তীয়া থাকে যিবোৰত FN বুটাম নাথাকে তেতিয়া কিন্তু আপোনাৰ এই ওপৰৰ ডাবল ফাংচন কাম নকৰে সিঙ্গল ফাংচন কাম কৰে কিন্তু ইয়াত ডাবল ফাংচন দেখিব পোৱা গৈছে কাৰণ কেলে FN বুটামটো আছে FN বুটাম থাকিলে ভাল আৰু ইয়াত মই এনে প্ৰেছ কৰি মই ইউজো কৰি পাইছোঁ এখন বহুতেই ধুনীয়া সফট কি আৰু খুব সোনকালে বেয়া নহয় সেইটো এটা মন কৰিবলগীয়া কথা যে কিবোৰ্ডখন সোনকালে বেয়া নহয় আৰু বেক সাইডে দেখিছে এইটো ইয়াত সিৰিয়েল নম্বৰ মেনশন কৰি থোৱা আছে আৰু ইয়াত ৰাবাৰ গ্ৰিপ দিয়া আছে যোন আপোনাৰ পিছল খাই নাযাবৰ কাৰণে মোৰ মতেতো ইয়াত গ্ৰিপ এইটো সাইডৰ দুটা গ্ৰিপ দিব লাগিছিল তেতিয়াহে বেছি ভাল ধৰণে ৰাখি থাকিলে নিছ অকণমান এইটো পিছলি যায় কাৰণ কেলে বেক সাইডে দুটা গ্ৰিপ আছে কিন্তু ইয়াত গ্ৰিপ নাই আৰু ৱেৰডালো বৰ বহুত বেছি দীঘলো নহয় বহুত বেছি চুটিও নহয় মই এবাৰ দেখাওঁ ফ্ৰেণ্ডছ কেবুলডালো হৈ গ'ল 1.5 মিটাৰ দীঘল যোনটো আপোনাৰ ডেস্কটপত যদি লগাই ডেস্কটপৰ তলত লগাই এখন ওপৰৰ ডেস্কত থ'বৰ কাৰণে সুবিধা হ'ব আৰু লেপটপত লগালেতো ওচৰতে থৈ বা দূৰত থ'লেও আপোনাৰ সুবিধা হ'ব কাৰণ কেলে এডাল 1.5 মিটাৰ দীঘল কেবুল লগত দিছে ৱায়াৰৰ কোৱালিটিটো খুব ভাল সোনকালে বেয়া নহয় কিন্তু মই যিমান দূৰ ইউজ কৰি পাইছোঁ এই কোৱালিটিবোৰ ভাল দিয়ে আইবলৰ কোৱালিটি সঁচাকৈ ভাল আৰু ইয়াতে এটা ৰাবাৰ দি দিছে যোনটো কেবুলডাল যদিও বেকা হয় কেতিয়াবা তেতিয়া আপোনাৰ এই ৰাবাৰ চটাই আপোনাৰ বচাই দিয়ে অলপ বেকা হৈ থাকিলেও কোনো মানে ইমান এটা প্ৰবলেম নহয় আৰু ইয়াত কিন্তু তেনেকুৱা ইয়াতো যদি তেনেকুৱা দি দিয়ে ইয়াত কিন্তু তেনেকুৱা নিদিলে তেনেকুৱা যদি দি দিয়ে আৰু ভাল আছিল কিন্তু ইমান জলদি বেয়া নহয় ইয়াত কিন্তু দি দিছে সেই সৰুকৈ এডোখৰ ৰাবাৰ যোন হয় এনেকৈ ভাজ খালেও পটককৈ একো নহয় আৰু USB পাৱাৰ্ড হয় আপোনাৰ এক্সট্ৰাকৈ পাৱাৰটো ক'তো কিবোৰ্ডত নালাগে এইটো USB লগাব প্লাগ এণ্ড প্লে হয় কোনো ছফ্টৱেৰ কোনো আপোনাৰ দৰকাৰ নহ'ব ওভাৰঅল গোটেইখিনি ভালে মই সবচে বেষ্ট ইয়াৰ ফিচাৰ্ছটো হৈ গ'ল ফিচাৰ্ছ বুলি নহয় আচলতে টাৰ্মছ এণ্ড কণ্ডিশ্যন যিটো থাকে 3 বছৰ ৱাৰেণ্টি সেইটোৱে মই সবচে ভাল আৰু আইবলৰ ছাৰ্ভিচ চেণ্টাৰ প্ৰতিখন চহৰতে আছে আমাৰ ইণ্ডিয়াৰ প্ৰতিখন চহৰতে আছে অসমতো প্ৰতিখন চহৰতে আইবলৰ ছাৰ্ভিচ চেণ্টাৰ দেখিবলৈ পোৱা যায় যিবোৰত আপুনি দি দিয়া লগে এসপ্তাহৰ ভিতৰত আপোনাৰ ধুনীয়াকৈ যদি বনি যাব যদি নবনে আপোনাক নতুন ৰিপ্লেচ কৰি দিয়া যায় ফ্ৰেণ্ডছ এই কিবোৰ্ডখন আপোনাৰ উপযোগী হ'বনে নহয় বা ইয়াৰ লুকছটো আপোনাৰ দেখি ভাল লাগিলে নাই লগা বা কেনেকুৱা ধৰণৰ লাগিলে বা আপুনি ইউজ কৰি আছে নেকি যদি ইউজ কৰি আছে ইয়াৰ পাৰফৰ্মেন্স কেনেকুৱা কি কথা মোক এবাৰ জনাবলৈ নাপাহৰিব যদি আপুনি জানে কমেণ্টত দেখি দিলে আনবোৰ মানুহৰ সুবিধা হয় এখন ভাল হয় নে নহয় সেইটো ৰিভিউ চাই আজিকালি বহুত মানুহে লয় তেনেহ'লে আজিলৈ এইটো ভিডিঅ' ইমানটা অন্ত পেলাইছোঁ বেলেগ এটা ভিডিঅ'ত আন ভাল প্ৰডাক্ট আনিম তাৰ বিষয়ে ক'ম আজিলৈ এৰিছোঁ থেংক ইউ বাই বাই জয় অসম